শিক্ষক আছে বাবেই শিক্ষা আছে আৰু শিক্ষা আছে বাবেই পৃথিৱীত মানৱ সভ্যতা আছে জীৱ-জন্তু আৰু মানুহৰ মাজত থকা মূল পাৰ্থক্যই হৈছে শিক্ষা নমস্কাৰ মোৰ নাম শ্ৰী অংকুৰজ্যোতি ভূঞা শিক্ষা বৃত্তিৰ লগত জড়িত শৈক্ষিকতাৰ লগত জড়িত এটি সৰু ইনফৰমেটিভ ভিডিঅ লৈ আজি আপোনালোকৰ মাজত মই আহিছো আমি সৰুৰে পৰা শিক্ষক পাই আহিছো আমি জানো যে প্ৰত্যেকজন ছাত্ৰ-ছাত্ৰীৰ জীৱনৰে এক অপৰিহাৰ্য অংগ হৈছে শিক্ষক গতিকে শিক্ষা বৃত্তি অথবা শৈক্ষিকতা এক মহান বৃত্তি বুলি আগৰ দিনৰ মানুহে কৈছিলে আৰু শৈক্ষিকতা যথেষ্ট এক গাম্ভীৰ্যপূৰ্ণ আৰু মৰ্যাদাপূৰ্ণ বৃত্তি গতিকে আজি আপোনালোকক ক'ব বিচাৰো যে মোৰ জীৱনৰ এক অন্যতম লক্ষ্য হৈছে এজন মহাবিদ্যালয়ৰ অধ্যাপক হোৱা এজন শিক্ষক হোৱা আৰু সেই শিক্ষক হ'বলৈ সেই অধ্যাপক হ'বলৈ এখন কলেজৰ প্ৰফেসৰ হ'বলৈ কেনেকুৱা ধৰণৰ শৈক্ষিক অৰ্হতাৰ প্ৰয়োজন হয় কেনে ধৰণৰ পৰ্যায় পাৰ কৰিব লাগে হেয়ালৈ আজি আপোনালোকৰ মাজত এই ভিডিঅটো লৈ আহিছো গতিকে এইখনতে আপোনালোকক মই ক'ব বিচাৰো যে এখন কলেজত প্ৰফেসৰ হিচাপে নিয়োগ হোৱাৰ আগতে এক ইন্টাৰভিউ হয় সেই কলেজখনৰ ফালৰ পৰা এক এডভাৰটাইজমেন্ট প্ৰদান কৰা হয় যে এই কলেজখনত এটা শৈক্ষিকতাৰ পোষ্ট ওলাব আৰু সেই তাত এডভাৰটাইজমেন্টটোতে এটা ডেট দিয়া থাকিব যে এই ডেটত আমাৰ তাত এটা ইন্টাৰভিউ হ'ব আৰু সেই ইন্টাৰভিউতে আপোনাৰ সমগ্ৰ যি শৈক্ষিক অৰ্হতা সেই শৈক্ষিক অৰ্হতাৰ ভিত্তিত আপোনাৰ মাৰ্কস প্ৰদান কৰি আপোনাৰ টোটাল মাৰ্কসৰ ওপৰত ভিত্তি কৰি আপোনাক শিক্ষকতাৰ চাকৰিটো প্ৰদান কৰা হয় গতিকে এইখিনিত এটা মূল টাৰ্ম হৈছে API যাক কোৱা হয় একাডেমিক পাৰফৰ্মেন্স ইন্ডিকেটৰ সেই একাডেমিক পাৰফৰ্মেন্স ইন্ডিকেটৰটো অন্য একো নহয় আপোনাৰ HSLC HS ডিগ্ৰী পোষ্ট গ্ৰেজুৱেচন সকলোৰে মাৰ্কস কম্বাইন কৰি এটা এভাৰেজ মাৰ্কস হৈছে API আৰু সেই API ভিত্তিত আপোনাক শৈক্ষিকতাৰ যি চাকৰি সেই চাকৰিটো প্ৰদান কৰা হয় গতিকে শিক্ষক বৃত্তিত নিয়োগ হ'বলৈ হ'লে প্ৰথমৰ পৰাই আগবাঢ়ি ভাল একাডেমিক্সত ভাল এক মাৰ্কস লৈ আগবাঢ়ি যাব লাগিব HSLCৰ পৰা ইয়াৰ মাৰ্কস কাউন্ট কৰা হয় HSLCৰ মাৰ্কসৰ পৰা শৈক্ষিকতাৰ বৃত্তিৰ কাৰণে 9 মাৰ্কস অৰ্থাৎ APIৰ কাৰণে 9 মাৰ্কস যায় HSLCৰ পৰা 9 মাৰ্কস যায় HSLC যদি 85%ৰ ওপৰত থাকে তেন্তে ইয়াৰ বিপৰীতে আপোনাক 9 মাৰ্কস APIত প্ৰদান কৰা হ'ব ইয়াৰ পাছত HSৰ মাৰ্কসৰ পৰা আপোনাৰ যি API লৈ মাৰ্কস যায় HS অৰ্থাৎ হায়াৰ সেকেন্ডাৰী মাৰ্কসৰ পৰা সৰ্বাধিক 9 মাৰ্কস আপোনাৰ API লৈ যাব 85%ৰ ওপৰত যদি আপোনাৰ HSত থাকে তেন্তে আপুনি 9 মাৰ্কস পাবলৈ সক্ষম হ'ব আৰু ইয়াৰ পাছত আহে ডিগ্ৰী অৰ্থাৎ বেচেলাৰ্ছ ডিগ্ৰী আপুনি যিকোনো ষ্ট্ৰীমত সেই ডিগ্ৰী ল'ব পাৰে আৰু সেই ডিগ্ৰীৰ যি সেই ডিগ্ৰীৰ পৰা যাব পৰা সৰ্বাধিক মাৰ্কস হৈছে 24 অৰ্থাৎ API লৈ ডিগ্ৰীৰ পৰা যাব পৰা সৰ্বাধিক মাৰ্ক হৈছে 24 আপোনাৰ যদি ডিগ্ৰীত 90% অথবা 9 CGPA ৰ ওপৰত থাকে তেন্তে সেই API লৈ আপোনাৰ যাব 24 মাৰ্কস আৰু ইয়াৰ পাছত আছে আপোনাৰ মাষ্টাৰ্ছ ডিগ্ৰী অৰ্থাৎ পোষ্ট গ্ৰেজুৱেচনৰ পৰা আপোনাৰ API লৈ যাব পৰা সৰ্বাধিক মাৰ্কস হৈছে 30 পোষ্ট গ্ৰেজুৱেচনত অৰ্থাৎ মাষ্টাৰ ডিগ্ৰী যদি আপোনাৰ 90%ৰ ওপৰত থাকে 9 CGPA ৰ ওপৰত থাকে তেন্তে আপুনি সৰ্বাধিক 30 মাৰ্কস আপোনাৰ API লৈ যাব কিন্তু মই আপোনালোকক এই মুহূৰ্তত মাত্ৰ সৰ্বাধিক মাৰ্কসমূহৰ বিষয়ে কৈছো কিন্তু এনে নহয় যে আপুনি 90%ৰ ওপৰত পাব লাগিব অথবা 85%ৰ ওপৰত পাব লাগিব সেই মাৰ্কসমূহ এক ওয়েটেড মেথডত দিয়া হয় অৰ্থাৎ 85%ৰ ওপৰত যদি আপুনি HSLCত আপুনি স্কোৰ কৰে তেন্তে তাৰ পৰা আপোনাৰ 9 মাৰ্কস যাব আৰু তেনেকৈ আপোনাৰ মাৰ্কসখিনি কমি আহি থাকিব অৰ্থাৎ আপোনাৰ যদি 75ৰ পৰা 85 থাকে তেন্তে আপোনাৰ 7 মাৰ্কস যাব আৰু তেনেকৈ গোটেইখিনি গৈ থাকে এইখিনিতে আপোনালোকক ক'ব বিচাৰো যে শৈক্ষিক বৃত্তিত যাবলৈ হ'লে কেৱল শিক্ষাৰ ক্ষেত্ৰত অৰ্হতা থাকিলে নহয় ইয়াৰ উপৰিও বিভিন্ন অন্যান্য দিশ থাকে বিভিন্ন এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ থাকে য'ত আপোনাৰ দক্ষতা থাকিবলগীয়া হয় আৰু সেই দক্ষতাৰ ওপৰত ভিত্তি কৰিও আপোনাৰ API লৈ মাৰ্কস যায় আপোনালোকক জনাব বিচাৰো যে আপোনাৰ যদি NCC অৰ্থাৎ নেশ্যনেল কেডেট কৰ্পছৰ আপোনাৰ যদি C সাৰ্টিফিকেট থাকে তেন্তে তাৰ পৰা আপোনাৰ API লৈ 1 মাৰ্ক যাব পাৰে আৰু আপোনাৰ যদি যিকোনো ভাৰ্চিটি উইক অৰ্থাৎ ইউনিভাৰ্চিটি উইক অথবা ইউথ ফেষ্টিভেলত যিটো কলেজ লেভেলত হয় তাত যদি আপোনাৰ গোল্ড মেডেল থাকে এনি ইভেন্টত সিঙ্গল ইভেন্টত যদি আপোনাৰ গোল্ড মেডেল থাকে তেন্তে সেই গোল্ড মেডেলৰ পৰা আপোনাৰ API লৈ 1 মাৰ্ক যাব পাৰে আৰু ইয়াৰ উপৰিও আপুনি যদি অসম প্ৰদেশক আপুনি যদি নিজৰ ষ্টেটক যিকোনো অলিম্পিক স্পৰ্টত
নেশ্যনেল লেভেলত ৰিপ্ৰেজেণ্ট কৰে তেন্তে তাৰ পৰা আপোনাক 1 মাৰ্ক যাব আৰু ইয়াৰ উপৰিও PhD থাকিলে আপোনাৰ 30 মাৰ্কছ যাব 13 মাৰ্কছ যাব আৰু ৰিচাৰ্চ পেপাৰছ এণ্ড অল সেইখিনি পাব্লিছ কৰিলে তেনেধৰণৰ মাৰ্কছ আপোনাৰ API লৈ যায় আৰু এইখিনিতে সকলোতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে যে শৈক্ষিক বৃত্তিত যাবলৈ হ'লে আপোনাৰ মূল যি প্ৰধান ক্ৰাইটেৰিয়া হৈছে সেয়া হৈছে আপোনাৰ মাষ্টাৰ ডিগ্ৰীটো কমপ্লিট হ'ব লাগিব আৰু মাষ্টাৰ ডিগ্ৰীত কমপ্লিট হোৱাৰ পাছত আপুনি নেশ্যনেল ইলিজিবিলিটি টেষ্ট অৰ্থাৎ নেট অথবা SLET যিটো ষ্টেট লেভেলত হয় সেই যিকোনো এটা পৰীক্ষা আপুনি উত্তীৰ্ণ হ'ব লাগিব সেই পৰীক্ষাত উত্তীৰ্ণ হ'লেহে আপোনাৰ যি ইণ্টাৰভিউ বা যি আপোনাৰ এছিষ্টেণ্ট প্ৰফেছৰ হোৱাৰ যি ক্ৰাইটেৰিয়া সেয়া সম্পূৰ্ণ হ'ব আপুনি তাৰ পাছত ইণ্টাৰভিউ পেনেলত যাব পাৰিব গতিকে সেয়া হৈছে আপোনাৰ মূল ক্ৰাইটেৰিয়া আৰু নেট যদি আপুনি ভালদৰে পাছ কৰে নেটত যদি আপোনাৰ ভাল পাৰ্চেণ্টেজ থাকে তেন্তে আপুনি JRF পাবলৈ সক্ষম হ'ব অৰ্থাৎ জুনিয়ৰ ৰিচাৰ্চ ফেলোশ্বিপ যিটো প্ৰদান কৰা হয় PhD কৰিবৰ কাৰণে আৰু সেই জুনিয়ৰ ৰিচাৰ্চ ফেলোশ্বিপটোত প্ৰত্যেক মাহে 32 to 34,000 কৈ আপোনাক প্ৰদান কৰা হ'ব নেক্সট 4 বছৰৰ কাৰণে যেটা আপোনাক ৰিচাৰ্চ কৰাত সহায় কৰে PhD ক্ষেত্ৰত গতিকে ইউনিভাৰ্চিটি অথবা ক্ষমা কৰিব গতিকে কলেজ প্ৰফেছৰ বা কলেজত আপুনি শৈক্ষিকতাৰ বৃত্তি যদি আগবাঢ়িব বিচাৰে কলেজত যদি আপুনি এজন শিক্ষক হ'ব বিচাৰে তেন্তে আপুনি এনে ধৰণৰ কিছুমান ষ্টেপছৰ মাজেৰে পাৰ হ'ব লাগিব আপোনাৰ HSত ভাল মাৰ্কছ থাকিব লাগিব HSLCত ভাল মাৰ্কছ থাকিব লাগিব ডিগ্ৰীত ভাল মাৰ্কছ থাকিব লাগিব আপোনাৰ পোষ্ট গ্ৰেজুৱেশ্যন অথবা মাষ্টাৰ ডিগ্ৰীত ভাল মাৰ্কছ থাকিব লাগিব আৰু মাষ্টাৰ ডিগ্ৰী সম্পন্ন কৰাৰ পাছত আপোনাৰ নেট ক্লিয়াৰ হ'ব লাগিব অথবা SLET ক্লিয়াৰ হ'ব লাগিব আৰু সেই এক্সাম ক্লিয়াৰ হোৱাৰ পাছত আপুনি ইণ্টাৰভিউ পেনেলত যাব পাৰিব আৰু ইণ্টাৰভিউ পেনেলত আপোনাৰ APIৰ ভিত্তিত আপোনাক নিয়োগ কৰা হ'ব আৰু সেই APIটো HSLC HS ডিগ্ৰী পোষ্ট গ্ৰেজুৱেশ্যন সকলোৰে কম্বাইন কৰি পেলাই সকলোৰে মাৰ্কছ কম্বাইন কৰি আপোনাক এটা মাৰ্কছ প্ৰদান কৰা হয় সেই মাৰ্কছৰ ওপৰত ভিত্তি কৰি যিজন কেণ্ডিডেটৰ সৰ্বাধিক API তেওঁৰে নিয়োগ কৰা হয় গতিকে এনে ধৰণে হৈছে আমাৰ শৈক্ষিকতাৰ বৃত্তিৰ যি ষ্টেপছখিনি এনেকুৱা ধৰণৰ এইখিনিতে মই আপোনালোকক এটি প্লেটফৰ্মৰ কথা ক'বলৈ আগবাঢ়িছোঁ যি প্লেটফৰ্মৰ লগত মই 2018 চনৰ পৰা আজি পৰ্যন্ত জড়িত হৈ আছোঁ যি প্লেটফৰ্মে দুখীয়া ঘৰৰ ছাত্ৰ ছাত্ৰীক অৰ্থনৈতিকভাৱে মানসিকভাৱে সকলো ধৰণে সহায় সহযোগিতা আগবঢ়ায় আৰু সেই প্লেটফৰ্মৰ নাম হৈছে আধ্যায়ে দুখীয়া ঘৰৰ ছাত্ৰ ছাত্ৰীক মানসিকভাৱে আগবাঢ়ি যাবলৈ সহায় সহযোগিতা প্ৰদান কৰে অৰ্থনৈতিকভাৱে তেওঁলোকক সহায় সহযোগিতা প্ৰদান কৰে আৰু ইয়াৰ উপৰিও কেৰিয়াৰৰ যি অন্যতম লক্ষ্য সেই লক্ষ্যত আগবাঢ়ি যাবলৈ যেনে ধৰণৰ সহায়ৰ প্ৰয়োজন হয় সকলো ধৰণৰ সহায় তেওঁলোকে প্ৰদান কৰে আধ্যায়ৰ বিষয়ে যদি আপোনালোকে ভালকৈ জানিবলৈ ইচ্ছা কৰে অধিক জানিবলৈ ইচ্ছা কৰে তেন্তে এই যি আমাৰ লিংক আছে যি আমাৰ ৱেবছাইট আছে তাৰ ৱেবছাইটত গৈ আপোনালোকে অধ্যায়ৰ বিষয়ে সবিশেষ তথ্য লাভ কৰিব পাৰিব গতিকে ইমানখিনি কৈয়ে আজি এই সৰু ভিডিঅ'টো সমাপ্ত কৰিছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে এই ভিডিঅ'টোৰ পৰা ফলপ্ৰসূ হৈছে ধন্যবাদ